খং উঠিছে পৃথিৱীৰ, ৰুষ্ট হৈছে প্ৰকৃতি। ৰুষ্ট প্ৰকৃতিৰ বাবে বিভিন্ন প্ৰান্তত প্ৰাকৃতিক দুৰ্যোগে বিভীষিকাৰ সৃষ্টি কৰিছে, ধ্বংসলীলা চলাইছে, তাণ্ডৱ লীলা চলাইছে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ। আপোনাক জনাব বিচাৰিম তিনিটা এনেকুৱা স্থান য'ত প্ৰকৃতি এই মুহূৰ্তত ৰুষ্ট হৈছে আৰু ৰুষ্ট প্ৰকৃতিৰ বাবে এই স্থানসমূহত এতিয়া অভাৱনীয় অৱৰ্ণনীয় পৰিৱেশ। দৃশ্যপট এক, যোৰাবাটৰ দৃশ্য আমি দেখুৱাম আপোনাক। দৃশ্যপট একত আপুনি প্ৰত্যক্ষ কৰিছে যোৰাবাটৰ অতি ভয়ানক দৃশ্য। মেঘালয়ত বৰষুণ হৈছে, মেঘালয় নেৰেনেপেৰা বৰষুণৰ বাবে মেঘালয় পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে এতিয়া বুৰাইছে যোৰাবাট। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হাহাকাৰ অৱস্থা। যি দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে তাত চাওক, লোৰালিত সকলোৱে কাগজৰ নাও খেলিছে। বৰষুণ দিলেই জমা হোৱা পানীত কাগজৰ নাও খেলিছিল সকলোৱে। আমি শৈশৱত সকলোৱে সেই খেল খেলিছোঁ আৰু সেই দৃশ্যৰেই যেন আপোনাক মনত পেলাই দিব বা নষ্টালজিক হৈ পৰিব আপুনি, কাৰণ এয়া কাগজৰ নাও নহয়, এয়া বিলাসী বাহন। বহু বিলাসী বাহন এনেদৰে কাগজৰ নাৱৰ দৰেই উপঙি উঠিছে পানীত, এবুকু পৰ্যন্ত পানী। হয়, বৰষুণ দিলেই চিৰপৰিচিত দৃশ্য এয়া যোৰাবাটৰ। এই সমস্যা আজিৰ সমস্যা নহয়, দীৰ্ঘদিনীয়া এটা সমস্যাৰ সমাধান সূত্ৰ কিন্তু আজিও উলিয়াব পৰা নাই। কি 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, কি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, এনেদৰেই উজনি নামনিত যাত্ৰীসকলে যমৰ যাতনা ভোগ কৰিবলগীয়া হয়। উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম দুৱাৰমুখ, গুৱাহাটীৰ অন্যতম দুৱাৰমুখ আৰু এই খানাপাৰাতেই এনেদৰে হাহাকাৰ অৱস্থাৰ সৃষ্টি হয়। খানাপাৰাৰ পৰা তীব্ৰ যান যঁতত ঘণ্টাৰ পিছত ঘণ্টা আবদ্ধ হ'বলগীয়া হয় উজনি নামনিৰ যাত্ৰী। দুয়োখন ৰাজ্যৰ চৰকাৰে এই ক্ষেত্ৰত কিয় এটা বিজ্ঞানসন্মত সমাধান উলিয়াব পৰা নাই? ক'ত আছে বিসংগতি? পানী বিজ্ঞানসন্মতভাৱে কেনেদৰে বোৱাই লৈ যাব পাৰি, তাৰ এটা সুপৰিকল্পিত ব্যৱস্থা কিয় গ্ৰহণ কৰা নাই? তাৰ বাবে ৰাইজে এই মুহূৰ্তত প্ৰশাসনলৈ প্ৰশ্ন উত্থাপন কৰিছে। এয়া আপুনি দেখিলে যোৰাবাটৰ দৃশ্য। আমি দৃশ্যপট 2 আপোনালোকক দেখুৱাম। দৃশ্যপট 2 হৈছে ৰাজধানী চহৰ দিল্লীৰ দৃশ্য। ৰাজধানীত বিগত 45 বছৰৰ অভিলেখ ভংগ কৰি বানপানীৰ সৃষ্টি হৈছে। এনেকুৱা বানপানী কাহানিও নেদেখা বানপানী ৰাজধানী চহৰ দিল্লীত দেখিবলৈ পোৱা হৈছে। সকলো পৰ্যটনৰ স্থান এই মুহূৰ্তত পানীৰ তলত, কি ৰাজঘাট, কি লালকিল্লা, সকলো এতিয়া পানীৰ তলত। চিভিল লাইন্স, ITO, শান্তিবন সকলো এতিয়া পানীৰ তলত। ৰাজঘাটৰ প্লেটফৰ্ম সম্পূৰ্ণৰূপে পানীৰ তলত। লালকিল্লাৰ দেৱাল স্পৰ্শ কৰিছে পানীয়ে। সমান্তৰালকৈ ইন্দ্ৰপ্ৰস্থ মেট্ৰ' ষ্টেচন, বিকাশ মাৰ্গ, উচ্চতম ন্যায়ালয়লৈ যোৱা পথ সকলো পানীৰে উপচি পৰিছে, যাৰ বাবে এই পথসমূহত যাতায়াত সম্পূৰ্ণৰূপে বিঘ্নিত হৈ পৰিছে। আমি জনাইছোঁ আপোনালোকক, 45 বছৰৰ সকলো অভিলেখ ভংগ কৰি দিল্লীত বানে চলাইছে তাণ্ডৱ লীলা। চৌদিশে হাহাকাৰময় পৰিৱেশ, 3টিকৈ শিশুৱে প্ৰাণ হেৰুৱাইছে। মেট্ৰ' লাইনৰ নিৰ্মাণ কাৰ্য চলি থকা স্থানত 3টাকৈ শিশুৱে এই বানৰ কবলত প্ৰাণ হেৰুৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। ৰাজধানী চহৰ এক প্ৰকাৰ সম্পূৰ্ণৰূপে স্থবিৰ হৈ পৰিছে। জনজীৱন, কাম কাজ সকলো স্থবিৰ হৈ পৰিছে। বিদ্যালয় বন্ধ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, যাৰ বাবে 20তকৈও অধিক NDRFৰ দল উদ্ধাৰ অভিযানত নমাবলগীয়া হৈছে। আৰু তাৰ লগতে 5000 আৰক্ষী মোতায়েন কৰা হৈছে বানপীড়িত বিভিন্ন স্থানত। যমুনাৰ পানী বৃদ্ধি পাইছে। সবাতোকৈ ডাঙৰ কথা, যি খৰালি সময়ত যমুনাত এটোপাল পানীও নাথাকে, সেই যমুনা ফেনে ফুটুকাৰে উফন্দি উঠিছে। বিভিন্নজনে কৈছে হাতীকুণ্ডৰ বান্ধ এৰি দিয়া হৈছে। বান্ধৰ পানীৰ বাবেই এই মহাপ্লাৱনৰ সূচনা হৈছে ৰাজধানী দিল্লীত। বৰষুণ কমিছিল যদিও আজি পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই সকিয়নি দিছে যে পুনৰ বৰষুণ আহিব দিল্লীত, যাৰ বাবে হালধীয়া সতৰ্কতা বাণী জাৰি কৰিছে প্ৰশাসনে। ঠায়ে ঠায়ে 144 ধাৰাও জাৰি কৰা হৈছে। মুঠৰ ওপৰত স্বাভাৱিক জনজীৱন সম্পূৰ্ণৰূপে বিঘ্নিত হৈছে এই মহাপ্লাৱন তথা বানপানীৰ বাবে ৰাজধানী দিল্লীত। এইবাৰ আমি দেখুৱাম আন এটা দৃশ্য। দৃশ্যপট 3 আমি দেখুৱাম আপোনালোকক চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ পৰিৱেশ। বান আৰু ভূমিস্খলনৰ কিমান ভয়াৱহ ৰূপ হ'ব পাৰে দৃশ্য চাওক। এয়া চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক, যি সময়ত কুৰিশ্ব বান্ধৰ পানী এৰি দিয়া হ'ব বুলি এটা খবৰে নামনি অসমত আতংকৰ সৃষ্টি কৰিছিল। সেই সময়তে চুবুৰীয়া ৰাষ্ট্ৰখনত এনেকুৱা এটা অৱৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে। ডাৱৰ বিস্ফোৰণৰ ফলত এনেদৰে
বোকা পানীৰ ঢল দেখিবলৈ পোৱা হৈছে। বোকা পানীৰ ঢল এনেদৰে কোবাল গতিত অগ্ৰসৰ হৈছে যে এফালৰ পৰা ঘাঁহি মুহি নিছে সকলো ঘাইপথ, সকলো ঘাঁহি মুহি লৈ গৈছে, সম্পূৰ্ণৰূপে যাতায়াত বিঘ্নিত হৈ পৰিছে। বিশেষকৈ ৰাষ্ট্ৰখনৰ ফুল চিলিং চহৰখন আটাইতকৈ বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা বুলি আমাৰ হাতলৈ খবৰ আহিছে। লগতে বোকা পানীৰ ঢলে নামলাং আৰু চানৰূপ জাংখাৰ আৰু কেইবাটাও পথ বিধ্বস্ত কৰি পেলোৱাৰ আমাৰ হাতলৈ খবৰ আহিছে। মুঠৰ ওপৰত প্ৰকৃতিয়ে যি ধ্বংসলীলা চলাইছে, বান ভূমিস্খলনৰ ধ্বংসলীলা যেন এক প্ৰকাৰ তচ নচ হৈ পৰিছে চুবুৰীয়া ৰাষ্ট্ৰ ভূটান। সৌসিদিন আমি এনে এক দৃশ্য দেখিবলৈ পাইছিলোঁ হিমাচল প্ৰদেশত। হিমাচল প্ৰদেশ যি বছৰটোৰ বাৰ মাহেই পৰ্যটকেৰে গিজ গিজাই থাকে, সেই হিমাচল প্ৰদেশ প্ৰকৃতিৰ কুপদৃষ্টিত সম্পূৰ্ণৰূপে যেন তচ নচ হৈ পৰিছিল। নখনকৈ জিলাত প্ৰকৃতিয়ে যি সংহাৰলীলা চলালে, ধ্বংসলীলা চলালে, প্ৰায় শতাধিক লোকৰ মৃত্যু হ'ল এই ধ্বংসলীলাত। বহু পৰ্যটক আবদ্ধ হৈ পৰিছিল ভূমিস্খলনৰ বাবে, বাট পথ আবদ্ধ হৈ পৰিছিল ডাৱৰ বিস্ফোৰণৰ ফলত, কেনেদৰে নৈ উপনৈসমূহ ফেনে ফুটুকাৰে ওফন্দি উঠিছিল, বৃহৎ বৃহৎ অট্টালিকা, মঠ মন্দিৰ কেনেদৰে খহাই লৈ গৈছিল বানৰ কোবালকোটে ভূমিস্খলনে, সেই বিভীষিকাৰ ছবি এতিয়াও সকলোৰে মানসপটত জিলিকি আছে। আৰু তাৰ মাজতে দেশ বিদেশৰ বিভিন্ন ঠায়ে ঠায়ে প্ৰকৃতিৰ কুপদৃষ্টিত এতিয়া ত্ৰাহি মধুসূদন কৰিবলগীয়া হৈছে ৰাইজে। প্ৰকৃতিৰ সৈতে কোনে যুঁজ দিব, গতিকে এই ক্ষেত্ৰত সাৱধান আৰু সজাগতা নিশ্চয় প্ৰয়োজন। কিন্তু তাৰ লগতে চৰকাৰ প্ৰশাসনৰো থাকিব দায়বদ্ধতা, কেনেদৰে বিজ্ঞানসন্মতভাৱে প্ৰকৃতিৰ সৈতে যুঁজ দিব পাৰি বা প্ৰকৃতিৰ পৰা সমস্যা, যিসমূহ সমস্যাৰ সৃষ্টি হয় তাৰ সমাধান কেনেদৰে উলিয়াব পাৰি, এই ক্ষেত্ৰত নিশ্চয় চৰকাৰ প্ৰশাসনে গুৰুত্ব দিয়াৰ অত্যন্ত প্ৰয়োজন।